মোৰ আঙুলিটো যদি মই মাংস বুলি ধৰি লওক এই বিলতখনৰ মাংসটো কাটিব তাৰপিছত কি হ'ব আচ্ছা এই অঁ অট'মেটিক পেলাই দিবই ন এনেকৈ গোটেই মাইকী মানুহৰ কাম সহজ কৰি পেলালে মহিলাৰ কাম আপুনি কি খবৰ আপোনালোকৰ মই প্ৰিন্স ভঁৰালীয়ে কৈ আছোঁ আজি মই আপোনালোকক এজন অদ্ভুত মানুহৰ সৈতে চিনাকি কৰাই দিম এক অদ্ভুত সময়ত এজন অদ্ভুত মানুহৰ এক অদ্ভুত যন্ত্ৰ সঁজুলি তেওঁ বাঁহেৰে বনাইছে গোটেইটো আমি আহিছোঁ বৰ্তমান ডুমডুমাৰ এখন ঠাই ঠাইখন কি পিছত গম পাই আছে এইজন মানুহ তেওঁ বৰ বেলেগ বেলেগ মানে যন্ত্ৰ বনাইছে সঁজুলি বনাইছে কি বনাইছে আহক মোৰ লগত আপোনালোকেও এক নম্বৰ যিটো কাম হয় সেই কামটো হৈ গ'ল ইয়াত মানে চব্জি কটা হয় ইয়াত আলুটো ভৰাই দিয়ক পুৰা আলু ভৰাই দিয়ক দা আছে কাট খাই গ'ল আলু টুকুৰা টুকুৰা হৈ যাব এইখন এইটো এক নম্বৰ কাম দুই নম্বৰ কামটো হৈ গ'ল মোৰ হাতত ৰচুন আছে ৰচুনটো মই ইয়াত ভৰাই দিম ইয়াত ভৰাই দিলোঁ মই ৰচুন ঘূৰি থাকিব এইফালে আলু কাটি কাটি থাকিব এইফালে ৰচুন পিচি থাকিব মানে মাংস খোৱাহে কথা আৰু এইটো ঘূৰি থাকিব ইয়াত সূতাটো ঘূৰি থাকিব সূতা লেটিয়াব পাৰিব মানে অদ্ভুত মানে গোটেই খেলটো চাৰি নম্বৰ কাম হৈ গ'ল ববিন লোৱা ইয়াত মানে এইটো ঘূৰি থাকিব সেইটো ঘূৰাই থাকিব ইয়াত ববিন লৈ থাকিব পাৰিব একে সময়ত ববিন এইফালে লৈ থাকিব এইফালে সূতাল এটিয়াই থাকিব এইফালে আলু কাটি থাকিব এইফালে ৰচুন পিচি থাকিব মানে কাম একেবাৰে সহজ কৰি পেলাইছে মানুহজনে কাম হৈ গ'ল ইয়াত মুগা সূতা কি কৰিব কাটিব পাৰিব আচ্ছা মুগা মানে মুগা সূতাটো ইয়াত কাটিব পাৰিব অঁ ক্ল'জ ল'ব অলপ ইয়াত ইয়াত এইটোত দেখিছে পাঁচ নম্বৰ কাম হয় এইটো এইটো পাঁচ নম্বৰ কাম কৰিব পাৰিব মানে সূতা কাটিব পাৰিব ছয় নম্বৰ কাম হৈ গ'ল এইটো এইটো কি কৰিব পাৰিব চিলাই মেচিনৰ গুলি বনাব পাৰিব এইটো ছয় নম্বৰ কাম হয় তেওঁলোকৰ তাৰপিছত সাত নম্বৰ কামটোলৈ আমি আহিছোঁ তেওঁলোকে গুঠিব পাৰিব কি কৰিব পাৰিব এইটো মাহ ফুলা মোবাইল এইবোৰ মানে বনাব পাৰিব মাহ ফুলা ৰুমাল কিবা কিবি আচৰিত মানে সাতটা কাম এটা যন্ত্ৰই কৰিব পাৰে এই যিটো মেচিন দেখিছে আপোনালোকে এই মেচিনটো মই এইকাৰণেই অদ্ভুত অদ্ভুত বুলি কৈছোঁ এইটো এটা বাঁহৰ মেচিন সাতটা কাম একে সময়তে কৰিব পাৰে আৰু কামটো কৰিছে এজন সহজ সৰল অসমীয়া মানুহে কি দাদা প্ৰদীপ শইকীয়া প্ৰদীপ শইকীয়া মানে গোটেই মাইকী মানুহৰ কাম সহজ কৰি পেলালে মহিলাৰ কাম আপোনালোকে গোটেই এইফালে একেবাৰে আলু ভৰা আলু ভৰাই দিলে ভৰাই এইফালে ৰচুন ভৰাই দিলে এইফালে সূতা ঘূৰাই থাকে আৰু মানে চব কাম একেবাৰে ইজি কৰি পেলালে অলপ উজু হৈছে মাইকী মানুহ এলেহুৱা কৰিব আপুনি এলেহেৱা নহয় ইহঁতৰ কৰ্ম সংস্থাপনৰ কাৰণে আৰু সময়হে ওলাব সিহঁতৰ কাম কৰিবৰ কাৰণে সেইটোৱে ভাল ভাল কৰিছে আপুনি মই এনেই ধেমালি কৰিছোঁ আপোনাক সাতটা কাম একেলগে কৰিব পাৰিম এচিনটো এই চিন্তাটো আপোনাৰ মনলৈ কেনেকৈ আহিলে মানে এই অদ্ভুত কিবা এটা নতুন কিবা এটা সৃষ্টি কৰোঁ বুলি মনলৈ সদায় আহি থাকে যে তাৰপৰা ভাবিলোঁ এনেকৈ বনাওঁ বুলি বনাই বুলি তাৰপৰা বনাই দিলে বনাই দিলে পূৰা মানে জুই মানে এইডোখৰ একদম হাতীয়াল বুলি কয় গাঁওখন ঠাইডোখৰ পদুগী পঞ্চায়তৰ পৰা অন্তৰ্গত পৰে যেনে কদুগী বুলিয়ে কয় পায় আৰু এই যিটো মেচিন আপোনাৰ মেচিনটো এবাৰ ঘূৰাই দিয়ক এবাৰ ঘূৰাই দিয়কচোন ঘূৰালে বাৰু অ এই মেচিনৰ নাম কি দিছে আপুনি এইটো লছকচি বুলি কৈছে লছকচি অ লচকচি কেলে এই দিছে এই একেটা কামে সেইটো একেৰাহে কৰিব পাৰে কাৰণে লছখচকে কৰিব পাৰে কাৰণে লছখচি দিয়া হৈছিলে নামটো আচ্ছা এইটো গোটেই লোহাৰ লগাই দিলে কিন্তু একেবাৰে কমাৰ্চিয়েল হৈ যাব মটৰ লগাই দিয়া হয়তো ঘূৰিব কাৰণে মানুহৰ মানুহটো দৰকাৰ হ'ব বাৰু অ এই কামটো যিটো আপুনি বনালে মেচিনটো যিটো বনালে এই মেচিনটো মানে কিমান ফলপ্ৰসূ হয় কিমান কাম কৰিব পাৰে মেচিনটো সাতটা কাম একেলগে সাতটা কাম একেলগতে সম্পূৰ্ণ ফলপ্ৰসূ নহয় কি একেলগে সূতা কাটিবলৈ মানে অসুবিধা হয় এই বাঁহৰ বস্তুখিনিত হেৰি টানিব মেলিবলৈ সূতাখিনি হেৰি কৰিবলৈ অসুবিধা হয় সেইকাৰণে গোটেই সাতটা কাম সম্পূৰ্ণ বাঁহেৰে কৰিব নোৱাৰে লোহাৰে বনালে পঢ়া হ'ল মানে কৰিব নোৱাৰে বুলি কৈছে কিন্তু কিছুমান কাম পাৰে কিন্তু এইটো কথা জানিব লাগিব এজন মানুহ কিবা একো দিছে কি নাই কিন্তু একো তেওঁ পঢ়া নাই ন কিবা পঢ়িছে নেকি নাই পঢ়া এই বিষয়ে একো অধ্যয়নে কৰা নাই তেওঁ খালী নিজৰ মগজু ব্যৱহাৰ কৰি ঘৰৰ বাঁহ আনি এইটো মেচিন বনাইছে ইয়াক যদি আপুনি লোহাৰে বনাই দিয়ে পুৰা একদম কমাৰ্চিয়েল কমাৰ্চিয়েল হ'ব কমাৰ্চিয়েল হ'ব একদম মানে যদি লোহাৰে নিৰ্মাণ কৰে ইয়াক লোহাৰে নিৰ্মাণ কৰি বজাৰত এৰি দিয়ে ইয়াক ভাল দাম এটা পাব কিন্তু আপুনি মই মানে ভিডিঅ'টোৰ পৰা এইটোৱে আজি এইটো কাৰণেই দেখুৱাব বিচাৰিছোঁ এইসকল মানুহ মানে একো একোটা অসমৰ সম্পদ হয় অসমৰ মানে কি বুলি ক'ম আৰু মই তেওঁলোকক যদি সহায় কৰা হয় তেওঁলোকক যদি এটা স্ক'প দিয়া হয় প্লেটফৰ্ম দিয়া হয় বহুত আগবাঢ়ি আগবঢ়াই লৈ যাব এইটো দাদা কি মেচিন হয় এইটো ওচৰলৈ লৈ আনিছো মাংস কাটিব পাৰিব মাংস কেনে কাটিব কেনে কাটিব মাংসটো ইয়াত আমি মাংসটো আনিলোঁ মাংসটো আনি ইয়াত দি দিলোঁ আচ্ছা তাৰপিছত কি হ'ব ঘূৰাই দিলে আচ্ছা তাৰপিছত ইয়াত পৰিব অঁ ইয়াত ইয়াত পৰিব অঁ ইয়াত মানে ৰ'ব এক মিনিট এক মিনিট এইখন যিখন দেখিছে এইখন ইয়াত মাংসটো আছে যেনিবা মোৰ আঙুলিটো যেনিবা মাংস বুলি ধৰি লওক এই বিলাতখনৰ মাংসটো কাটিব তাৰপিছত কি হ'ব আচ্ছা অঁ অট'মেটিক পেলাই দিব ন এনেকৈ পেলাই দিছে এনেকৈ ন পেলাই ইয়াত পৰিব ইয়াত পৰি এইখনো চিষ্টেম কৰি দিছে আচ্ছা ডাইৰেক্ট কাঁহীত পৰি গ'ল

কাৰণ দহজনে জ্ঞান পোৱাটো ময়ো বিচাৰোঁ অঁ এই গোটেই মেচিনটো বোলে খুলি দিব পাৰে খুলিলে খুৱাওকচোন আপুনি এটা এটা কৰি দিয়ক মানে সাতটা কাম একেলগে কৰিব মন নগ'লে ইয়াক এটা এটাকৈ কৰিব পাৰে ন দাদা অঁ এইটো খুলি দিছে খুলি দিবও পাৰে ন খুলি দিব পাৰে আচ্ছা অঁ এইটো চেৰেকীটো খুলি দিলে তেওঁ দেখিছেনে চেৰেকি খুলি দিলে তাৰপিছত এইটো কি অঁ এইটো এটা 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 কাম খতম এটা কাম আপুনি নকৰি যদি কৰিব ইচ্ছা নকৰে সেইটো নকৰিলেও হ'ল নাই অঁ সেইটো খোলাৰ লগে লগেটো আঁতৰাই ল'ব পাৰে দেখুৱাই দিব দিছোঁ মোক ক্ল'জ এইটো খেলটো ৰ'ব ৰ'ব উঠাই ল'ব এইটো মই ভৰাইছোঁ ইয়াত আছে আপোনাৰ ৰচুন পিচিব দৰকাৰ নাই অকল আলু কাটিব দৰকাৰ আছে বোলে এইটো আঁতৰাই দিয়ক এইফালে আলু কাঠ খাই থাকিব বা ভাল ব্ৰেইন লগাইছে কিন্তু আপুনি দেই কি ক'ব আপুনি কিবা অনুৰোধ জনাব নেকি যে কোনোবা মানুহে আপোনাক এটা প্লেটফৰ্ম দিয়ক স্ক'প দিয়ক এই বস্তুখিনি আপুনি প্ৰেজেণ্টেশ্যন কৰিব লাগে মানুহক দেখুৱাবৰ কাৰণে কিবা ক'বলগীয়া আছে নেকি কিবা তেনেকুৱা যদি আগবাঢ়ি আহে কোনোবা মই নথৈ সুখী হ'ম আৰু কাক কেনেকৈ অনুৰোধ জনাম মই দিয়া নচোৱে ময়ো এইটোৱে ক'ব বিচাৰিছোঁ প্ৰিন্স বৰালি ব্লগ ইউটিউব চেনেলৰ পৰা বা ড'ড' পেজৰ পৰা মোৰ ফেচবুক পে'জ যিহেতু আছে দডো' এইটোৱে ক'ব বিচাৰিছোঁ কোনোবা মানুহ আগবাঢ়ি আহক ইয়াক এই বস্তুটো উলিয়াই নিয়াত সহায় কৰক মানুহজনক যদি সহায় কৰে নহয় এই এনেকুৱা মানুহবোৰেই বহু সম্পদ হয় অসমৰ তেওঁলোকে কিন্তু এতিয়া হেলুৱে ধৰা হেৰিয়ৰ দৰে পৰি আছে তেওঁলোকে কিন্তু এইবোৰ এটা এটা সময়ত বহুত কাম দিব আপোনাৰ ফোন নম্বৰ আছেনে ফোন নম্বৰ আছে মানে মই আপোনাৰ ফোন নম্বৰটো স্ক্ৰীণত দি দিব পাৰিম মই মই ফোন নম্বৰটো দি দিম স্ক্ৰীণত মানুহজনৰ তেওঁক যদি কিবা কাৰোবাক কিবাক সুধিবলগীয়া আছে বা কিবা সহায় কৰিবলৈ বিচাৰে কোনোবাই আপোনালোকে ফোন কৰিব নাম্বাৰটোত সিমানদৰে ক'লোঁ হ'বনে মই মই দি দিম ফোন নম্বৰটো সেইটোৱে ক'লোঁ আৰু যদি আজি ভিডিঅ'টো ভাল পালে তেন্তে মোৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে যদি ফেচবুকত চাই আছে বা ইউটিউবত যদি চাই আছে ফেচবুকত যাব ড'ড' পেজ ড'ড' ডি অ' ডি অ' বুলি আছে ফেচটোত ফ'ল' কৰিব শ্বেয়াৰ কৰিব যি যি পাৰে কৰি দিব আৰু ধন্যবাদ